কাৰ কাৰ বাইদেউৰ লাখপতি হব ইচ্ছা আছে কাৰোবাৰ কাৰোবাৰ নাই নেকি আচ্ছা কাৰ কাৰ নাই হাত ডাঙক নাই লাখপতি হব ইচ্ছা নাই এতিয়া নামাই দিছে কাৰ কাৰ লাখপতি হব ইচ্ছা নাই এটাইও হাত নাডাঙে কাৰ কাৰ লাখপতি হব ইচ্ছা আছে বা ইয়াতো কিন্তু তিনিটাতকৈ ওপৰত বাচ্ছা হ'ব নোৱাৰিব ঠিক আছে দুটা কোৱা নাই তিনিটা কৈছোঁ এটা এক্সটেনশ্যন দি দিছোঁ ঠিক আছে এতিয়া ফৰ্মবিলাক ফিল আপ কৰি দিলে দিলে কোনে কোনে ফৰ্ম জমা দিলে হাত ডাঙক এতিয়া যিবিলাকে ফৰ্ম জমা দিলে লাহেকৈ আপোনালোকৰ আমি ফৰ্মবিলাক পৰীক্ষা কৰিম আৰু এদিন আপোনালোকৰ বেংক একাউণ্টত মই টোপুং কৰি দহ হাজাৰ টকা ভৰাই দিম ঠিক আছে এতিয়া দহ হাজাৰ টকাটো দহ হাজাৰ টকাটো আমি কি কৰিম আমাৰ গিৰিয়েকক দি দিম হয় নহয় হা কোনে কোনে গিৰিয়েকক দিব হাত ডাঙক আৰু কোনে কোনে নিদিয়ে হাত ডাঙক এতিয়া গিৰিয়েক বিলাকে যদি বিজেপিক ভোট নিদিয়ে গিৰিয়েকৰ মতে ঘৰত ভোট হবনে ঘৈণীয়েকৰ মতে কাৰ মতে হব ভোট পাৰিবতো নহলে গিৰিয়েকবিলাকে মোক দিব ধৰি ঠিকছে যি নক সিহঁতকো মই ঠিক ঠাক কৰি ৰাখিছো বাৰু ঠিক আছে এতিয়া মা অলপ লগ নাপায় মিটিঙৰ পিছত কবি এনেকে কৰিব নাপায় মামা মিটিঙৰ পিছত কচোন ভাল মানুহৰ দৰে ভিতৰত লৈ ভিতৰত লৈ ভিতৰত লৈ ভিতৰত লৈ আহক এতিয়া আপোনালোকে দহ হাজাৰ টকাটো লাখপতি হ'ব নোৱাৰে যিসকলে দহ হাজাৰ টকাটো হাজবেণ্ডক নিদিব আৰু হাজবেণ্ডৰ পৰাও পাৰিলে অকণমান লৈ পেলাই আপোনালোকে দহ হাজাৰ টকাটো লৈ সৰু সুৰা এটা ব্যৱসায় আৰম্ভ কৰিব লাগিব ঠিক আছে যিসকলে ব্যৱসায় আৰম্ভ কৰিব তেওঁলোকক আকৌ এবাৰ মই পঁচিছ হাজাৰ টকা দি দিম এতিয়া বিশ্বাস নহয় কাৰণে পঁচিছ হাজাৰ টকাটো জোৰে কৰি হাত নামাৰে কতোৱে নামাৰে হয়নে আৰে মই দিম বুলি কৈছো যেতিয়া দিম এটা হাত চাপৰি মাৰি দিয়ক জোৰ কৰি ঠিক আছে অ ইয়াৰে কিন্তু চাৰে বাৰ হাজাৰ টকা বেংকক ঘূৰাই দিব লাগিব আৰু চাৰে বাৰ হাজাৰ টকা আপোনালোকে ফ্ৰী পাব ঠিক আছে দহে আৰু পঁচিছে কিমান হ'ল পঁয়ত্ৰিছ হাজাৰ পঁয়ত্ৰিছ হাজাৰ টকাৰ ভাল কৰি ব্যৱসায় কৰিলে দুবছৰ তিনি বছৰত আমি লাখপতি হ'ব পাৰিম আৰু যদি নোৱাৰোঁ আৰু দহ বিছ হাজাৰ টকা মই দি দিম মুঠতে লাখপতি কৰিহে এৰিম আৰু হ'ব গতিকে এতিয়া আপোনালোকে ফৰ্ম জমা দিলে ফৰ্মবিলাক ধুনীয়াকৈ পৰীক্ষা কৰি আপোনালোকক পইচাটো দি দিম হাজবেণ্ডসকলক কব যে বেলেগ বেলেগ আঁচনি আহি আছে ঘৰত অৰুণোদয় পাম চব পাই যাম গতিকে এইটো টকা আমি এটা ভাল কামত ব্যৱহাৰ কৰিম হাজবেণ্ড ৱাইফ দুইটা মিলি ভাল কামত ব্যৱহাৰ কৰক নহলে দহ দহ হাজাৰ টকা একেলগে কৰিলে গ্ৰুপটোতো আপোনালোকে এক লাখ টকাৰ পুঁজি বঢ়াব পাৰিব দহজনৰ গ্ৰুপ হয় নহয় দহ হেজাৰ দহ হাজাৰ পালে গ্ৰুপটোত যদি এক লাখ টকা দি দিওঁ এক লাখ টকা দিও আমি ভাল এটা সমূহীয়া বাবেও আমি কাম হাতত ল'ব পাৰিম